শোণিতপুৰত আটক হৈছে তিনিগৰাকী চোৰাং চিকাৰী বাগৰি গড় হত্যাৰ লগত জড়িত সন্দেহত আটক কৰা হৈছে আটক হৈছে হারুন ইসলাম জুবান আলী আৰু ৰকেট আলী তেজপুৰৰ বৰঘাটৰ পৰা আটক হৈছে হারুন আৰু জুবান কলিয়াবৰৰ এক নং গড়খুলিৰ পৰা আটক হৈছে ৰকেট আলী জখলাবন্ধা আৰক্ষী জিম্মাত আছে এতিয়া তিনি চোৰাং চিকাৰী শোণিতপুৰত তিনি চোৰাং চিকাৰী আটক কৰা হৈছে বাগৰি গড় হত্যাৰ লগত জড়িত থকাৰ সন্দেহত আটক কৰা হৈছে হারুন আৰু জুবানক হারুন আলী আৰু জুবানক জুবান আলীক আৰু ৰকেট আলী নামৰ তিনিজন চোৰাং চিকাৰীক আটক কৰা হৈছে শোণিতপুৰত আটক হৈছে তিনি চোৰাং চিকাৰী হারুন ইসলাম জুবান আলী আৰু ৰকেট আলী তিনি চোৰাং চিকাৰীক আটক কৰিছে আৰক্ষীয়ে আৰু তদন্ত অব্যাহত ৰাখিছে নিতা মুকেশ আম্বানী কালচাৰেল চেণ্টাৰ চমুকৈ এন এম এ এ চি এ চি চি শুভ উদ্বোধনী নিতা মুকেশ আম্বানী কালচাৰেল চেণ্টাৰত মুকলিৰ পিছতে তিনিদিয়াকৈ এটা দৰ্শনীৰ ব্যৱস্থা কৰিছে নিতা মুকেশ আম্বানী কালচাৰেল চেণ্টাৰত শিশু ছাত্ৰ জ্যেষ্ঠ নাগৰিক আৰু দিব্যাংগসকলৰ বাবে প্ৰৱেশ হৈছে বিনামূলীয়া মুম্বাই বান্দ্ৰা কুৰ্লা কমপ্লেক্সত জিঅ' ৱৰ্ল্ড চেণ্টাৰ স্থাপন কৰা হৈছে নিতা মুকেশ আম্বানী কালচাৰেল চেণ্টাৰ আৰু এই চেণ্টাৰত এটা বহুমুখী সাংস্কৃতিক প্ৰকল্প য'ত কলা সংস্কৃতিৰ সকলো দিশ সামৰি লোৱা হৈছে 2000 আসনযুক্ত গ্ৰেণ্ড থিয়েটাৰ 250 আসনযুক্ত অত্যাধুনিক ষ্টুডিঅ' থিয়েটাৰ আৰু 125 আসনযুক্ত ডাইনেমিক কিউব নিতা মুকেশ আম্বানী কালচাৰেল চেণ্টাৰত আছে দৃশ্যকলাৰ বিশ্বমানৰ আৰ্ট হাউচ য'ত ভাৰতৰ লগতে পৃথিৱী কলাৰ পৰিৱেশন আৰু প্ৰদৰ্শনীৰো আয়োজন কৰা হ'ব নিতা আম্বানীয়ে কয় যে আমাৰ কলা আৰু সাংস্কৃতিক ঐতিহ্য চিনেমা আৰু সংগীত নৃত্য আৰু নাটকৰ ঐতিহ্য সাহিত্য আৰু লোক সংস্কৃতি বিজ্ঞান আৰু আধ্যাত্মিক ঐতিহ্যৰ প্ৰসাৰ আৰু পৰিৱেশনৰ মহান লক্ষ্য আগত ৰাখি নিতা মুকেশ আম্বানী কালচাৰেল চেণ্টাৰ স্থাপন কৰা হৈছে সাংস্কৃতিক লেণ্ডমাৰ্কৰ শুভ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে বলিউডৰ কেইবাগৰাকীও তাৰকা হলিউডৰ ছেনচেশ্যন জেণ্ডায়া টম হলেণ্ড আৰু ক্ৰীড়া জগতৰো বহু তাৰকা শিল্পী মুম্বাইৰ বান্দ্ৰা কুৰ্লা কমপ্লেক্সত জিঅ' ৱৰ্ল্ড চেণ্টাৰত শুকুৰবাৰে মুকলি কৰা হয় নিতা মুকেশ আম্বানী কালচাৰেল চেণ্টাৰ চমুকৈ এন এম এ চি চি আৰু মুকলি অনুষ্ঠানত নৃত্য পৰিৱেশন কৰে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষ নিতা আম্বানীয়ে নিতা আম্বানী নৃত্যই মোহিত কৰে উপস্থিত থকা সকলো লোককে আহিছো পৰৱৰ্তী খবৰলৈ প্ৰতীক হাজেলাক লৈ বিধায়ক মৃণাল শইকীয়াৰ প্ৰতিক্ৰিয়া এন আৰ চিক এনআৰ চি কৰিলে প্ৰতীক হাজেলাই অসমীয়া জাতিৰ বৃহৎ ক্ষতি কৰিলে হাজেলাই পাপ কৰিছিল আৰু পাপৰ ফল ভুগিবই লাগিব অসমবাসী প্ৰশ্নৰ সন্মুখীন হ'ব লাগিব প্ৰতীক হাজেলা খিলঞ্জীয়া লোকৰ সমস্যা দুগুণ কৰিলে হাজেলাই হাজেলাৰ লোভ আৰু অহংকাৰৰ বাবে খিলঞ্জীয়াৰ সপোনো বাস্তৱ নহ'ল পলাব বিচৰা হাজেলা এতিয়া ঘূৰি আহিব লাগিব কেগৰ প্ৰতিবেদনত আছিল হাজেলাৰ জালিয়াতি কথা আগবঢ়াইছো জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাৰ এক বিশেষ ৰিপৰ্ট
এনআরসির প্রাক্তন সমন্বয়ক প্রতীক হাজেলা আর প্রতীক হাজেলার যদি চা যায় তেনহলে কেগর প্রতিবেদনটো 260 কোটি টাকার কেলেঙ্কারির কথা কেগে প্রতিবেদনত দাখিল করা হয়েছিল। আর তারপিছতো বিভিন্ন সময়ত যদি চা যায় হিতেশ দেব শর্মা প্রাক্তন সমন্বয়ক বহুকেইটা গোচর দিছিল, অভিজিৎ শর্মা বিভিন্ন সময়ত অভিযোগ উত্থাপন করেছে যে প্রতীক হাজেলা থাকার সময়তে বিদেশিক স্বদেশী করার এক ষড়যন্ত্র চলিছিল আর বিভিন্ন শিতানত এনআরসি করার নামত কেলেঙ্কারি সংঘটিত করেছিল বা জালিয়াতি করার অভিযোগও তেওঁৰ বিরুদ্ধে আছে। এই মুহূর্তে মৃণাল শইকীয়া আছে, খুমটাইৰ বিধায়ক, বিজেপি বিধায়ক। মই মৃণাল শইকীয়াৰ পৰা অকণমান জানিব বিচাৰিম যে প্রতীক হাজেলাৰ ডেপুটেশ্যন শেষ হৈছে, 3 বছৰ তেওঁ সমাপ্ত হৈছে, কালিৰ দিনটোত সমাপ্ত হল আৰু তেওঁ অসমলৈ ঘূৰি আহিব। এতিয়া অসমলৈ ঘূৰি অহাৰ সময়ছোৱাত কেগৰ প্রতিবেদনত 260 কোটি টকাৰ কেলেংকাৰী কথা আছে, হিতেশ দেব শর্মাই গোচৰ বহুকেইটা দি থৈছে, অভিজিৎ শর্মাই তেনেধৰণে অভিযোগ উত্থাপন কৰিছে, বা আপুনিও এটা সময়ত কৈ থৈছে যে এইখন এনআরসি নহয় আচলতে এনআরকিহে। হয়, এনআরসির নামত প্রতীক হাজেলায় এনআরকি করে গেল আর ইমান ডাঙর অন্যায় করলে, মানে কোনো কারণে কোনো মানুষ কেউ পাহরিব নয়। এনআরসিক লমানর কিমান দিনের দাবি আসে যে এনআরসি হব লাগে, এনআরসি হলে আমার বহুখিনি আটাইতক জ্বলন্ত সমস্যাটা সমাধান হব। আর সেইমতে প্রতীক হাজেলাক দায়িত্ব দিয়া হয়েছিল, কিন্তু প্রতীক হাজেলায় ইমানখিনি অন্যায় করলে, ইমানখিনি ঘোটালা করলে এনআরসির নামত, যে অসমের মানুষ কেউ পাহরিব নাই আর ইয়ার পানিশমেন্ট নিশ্চয় পাব। যেটা আহিব নিশ্চয় আপনার প্রশ্নের সম্মুখীন হব লাগবে, গোটাই রাইজর প্রশ্নের সম্মুখীন হব লাগবে, আমার প্রশ্নের তখেতে আগতে সম্মুখীন হয়ে আছে। ভাগ্যপাল যে সুপ্রিম কোর্টে রক্ষণাবেক্ষণ দিবর কারণে বেলেগক ডেপুটেশনত দিলে, কিন্তু কত যাব কোনো ইমান এটা অন্যায় করার পছন্দ একটা জাতিক ধ্বংসর মুখলে ঠেলি দিয়ার পছন্দ একটা জাতিক ইমান ডাঙর অন্যায় করার পছন্দ তেও কেউ সারি যাব নয়। দেশদ্রোহিতার গোচরও আছে তেওঁৰ বিরুদ্ধে, আর একটা খবর শেহতিয়াকে পাওয়া গেছে যে কামরূপর এগারী ডিসি কমল বৈশ্যই এক লিখিত অভিযোগ দিছিল যে তার চক্র বিষয়াকে ধরে অন্যান্য বহুকজন জড়িত আছিল, বেলেগ মানুহক তেওঁলোকে ও আই সজাইছিল, সেই ডাটাটো তেওঁক দিয়া হৈছিল, কিন্তু তারপরও প্রতীক হাজেলাই একো করা নাছিল। বহুত ফালে বহুত কেবাটাও বিষয়ত তেওঁ বহুত ঘোটালা কৰিছে, আর সেইকাৰণে কৈছোঁ যে তেওঁ কেতিয়াও সারি যাব নোৱাৰে। প্রতীক হাজেলা কেতিয়াও সারি যাব নোৱাৰে, আৰু মানুহে পাপ কৰিলে তাৰ প্ৰায়চিত্ত হবই লাগিব। তেওঁ যিটো পাপ কৰিলে অসমৰ জনতাৰ বিৰুদ্ধে তাৰ প্ৰায়চিত্ত এদিন হবই লাগিব। মানে পাপ কৰিছে, পাপৰ ফল, পাপৰ ফল পাবই, পাপৰ প্ৰায়চিত্ত থাকিবই। ধন্যবাদ জানাইছো। এয়া আছিলে মৃণাল শইকীয়া। আৰু এনেধৰণে প্রতীক হাজেলা অহার এই সময়ছোৱাত বিভিন্নজনে বিভিন্ন ইতিমধ্যে মত ব্যক্ত কৰিছে, আৰু কালিৰ দিনটোতো আমি দেখিছিলোঁ হিতেশ দেব শর্মা, অভিজিৎ শর্মাকে ধৰি শাসক বিরোধী সকলো এটা কথাই কৈছিল যে প্রতীক হাজেলায় দোষ কৰিছে আৰু এনআরসির ক্ষেত্রত তেওঁ যিখিনি কৰিছিল এতিয়া তেওঁ যিহেতু ঘূৰি আহিব, গতিকে প্রশ্নের সন্মুখীন হব লাগিব বা শাস্তির সন্মুখীন হব লাগিব প্রতীক হাজেলা। আফটারনুন এক্সপ্রেসত আছে আৰু খবৰ, কিন্তু তাৰ কথা আকৌ বিৰতি।